ভারতীয় জনতা যুব মৰচাই বিগত বৰ্ষৰ দৰে এইবাৰো অহাকালি অৰ্থাৎ 10 ডিসেম্বৰ তাৰিখে অনিতপুৰ জিলাৰ তেজপুৰ চহৰৰ মাজমজিয়াত কেন্দ্ৰীয়ভাৱে আমি শহীদ দিৱস অনুষ্ঠিত কৰিবলৈ মনস্থ কৰিছোঁ। এই শহীদ দিৱসত উপস্থিত থাকিব অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক সভাপতি মাননীয় ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া, নেডাৰ আহ্বায়ক অসম চৰকাৰৰ জ্যেষ্ঠ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ সন্মানীয় দিলীপ শইকীয়া ডাঙৰীয়াৰ লগতে বহুতো মন্ত্ৰী, বিধায়ক আৰু দলৰ জ্যেষ্ঠ কাৰ্যকৰ্তাসকল উপস্থিত থাকিব। কাৰণ আপোনালোকে জানে যে 1979 চনত আৰম্ভ হোৱা এই অসম আন্দোলনৰ যি ছবছৰীয়া আন্দোলন চলিছিল, এই আন্দোলনত বৃহত্তৰ অসমীয়া সমাজখনৰ 855 জন অসমীয়া ডেকা যুৱকে তেখেতসকলৰ প্ৰাণ আহুতি দিছিলে। সেই তেখেতসকলৰ সেই শহীদৰ তেগক স্মৰণ কৰি তেখেতসকলৰ তেগৰ দ্বাৰা কি ধৰণে যুৱ সমাজ অনুপ্ৰাণিত হ'ব পাৰে তাৰ এক ক্ষুদ্ৰ প্ৰয়াস ভাৰতীয় জনতা যুৱ মৰ্চাই কৰি আহিছোঁ। এইবাৰো সেই উদ্দেশ্যেৰে সেই কথা মনত ৰাখি আমি তেজপুৰত এই কাৰ্যসূচী অনুষ্ঠিত কৰিবলৈ ওলাইছোঁ। তাত আপোনালোকৰ মাধ্যমেৰে সমূহ ৰাইজৰ উপস্থিতি শ্ৰদ্ধাৰে কামনা কৰিলোঁ। ইয়াত শ্বহীদ পৰিয়ালসকলক নিমন্ত্ৰণ জনোৱা হৈছে। তেখেতসকলক মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই সম্বৰ্ধনা জনাব।